আরে আ বাইদেউ বহকচোন, ই নোৱাওঁ দে বহিব। হ'ব, ঈশ্বৰে যিমানখিনি বহুৱাইছে আৰু আহ আহ। ও মানে আজি আগবঢ়াহে তুই, ভাত নাছে? অঁ আগবঢ়াই থৈছোঁ, আপোনালোকে বুজি পাইছে চাগে ন, তাক বুজাই দিবিচোন। এইটো ৰচোন ধৰফৰাই নাথাকিবি, তেওঁ চাগে কিবা এটা ভাবিছে, নহলেনো এনেকুৱা কৰেনে? জানিবলৈ চাওক বেহৰবাৰী আউটপোষ্টৰ আজি নিশাৰ খণ্ডটি, নিশা 6:30 বজাত, 8 বজাত আৰু 10 বজাত কেৱল ৰেঙনিত।